নমস্কাৰ বন্ধু বান্ধৱীসকল, ডিজিটেল ক্লাছৰুমলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ DL-EDৰ যিবিলাক কেণ্ডিডেটে এপ্লাই কৰিছে আপোনালোকৰ কাৰণে আজি চিলেবাছখন লৈ আহিছোঁ। যিসকলে প্ৰি এণ্ট্ৰি টেষ্ট ফৰ এডমিশ্যন DL-EDৰ কাৰণে কৰিছিল তেওঁলোকৰ কাৰণে এখন চিলেবাছ হয় 2021-23 বৰ্ষৰ বাবে। আৰু টোটেল ছেকশ্যন হ'ব দুটা, হ'ব আপোনালোকে মাৰ্ক, টোটেল মাৰ্ক হ'ব 100 মাৰ্ক আৰু টাইম হ'ব 2 ঘণ্টা। চ' MCQ হ'ব কোশ্চিন টাইপ, আৰু 100 মাৰ্ক থাকিব, এটাকে কোশ্চিনত 1 মাৰ্ক থাকিব এনেকৈ। আৰু নেগেটিভ মাৰ্কিং আছে, 0.25 নেগেটিভ মাৰ্কিং থাকিব আপোনালোকে। চ' ছেকশ্যন 1-ত কি আছে আপোনালোকে চাওক। ইংলিছ আছে, জেনেৰেল ইংলিছ আছে 10 মাৰ্কছ, আৰু জেনেৰেল নলেজত আছে 15 মাৰ্কছ, ৰিজনিঙত আছে 10 মাৰ্ক। চ' এনেকৈ 35 মাৰ্কছ গ'ল। আৰু ছেকশ্যন টুত আছে জেনেৰেল মেথমেটিক্স, জেনেৰেল মেথমেটিক্সত আছে 15 মাৰ্কছ, আৰু জেনেৰেল ছায়েন্স এণ্ড EVSত আছে 15 মাৰ্কছ, ছ'চিয়েল ছায়েন্সত আছে 20 মাৰ্কছ, এণ্ড লেংগুৱেজত আছে আপোনালোকে 15 মাৰ্কছ। চ' এনেকৈ 65 মাৰ্কছ গ'ল। ছেকশ্যন 1-ত আপোনালোকে কি কি পঢ়িব? ছেকশ্যন 1-ত আছে আপোনালোকৰ ইংলিছ, জেনেৰেল ইংলিছত আছে আপোনালোকৰ ভোকেবুলাৰী, টেন্স, ভাৰ্ব, প্ৰিপজিশ্যন, কম্প্ৰিহেনশ্যন এণ্ড ভইচ চেঞ্চ, নেৰেশ্যন, এইবিলাক আছে, ভাৰ্ব এইবিলাক আছে। আৰু আপোনালোকৰ জেনেৰেল নলেজত আছে কাৰেণ্ট এফেয়াৰ্ছ আছে, হু ইজ হু, এব্ৰিভিয়েশ্যন এইবিলাক, ইনভেনশ্যন, আসাম হিষ্ট্ৰী, চ' এইবিলাক গোটেইখিনি আছে আপোনালোকে চাই ল'ব। আৰু ৰিজনিঙত আছে লজিকেল এণ্ড এনালিটিকেল ৰিজনিং পেটাৰ্ণ এটচেট্ৰা, এইবিলাকো চাব। মুঠতে যোৱা বছৰ যেনেকৈ আছিল চিলেবাছখন সেই হিচাপে আছে, আপোনালোকে চাব। আৰু মেথছত আছে নাম্বাৰ্ছৰ ভিতৰত এইখিনি আছে, আৰু পাৰ্চেণ্টেজ, মানি, জিঅ'মেট্ৰি, মেজাৰমেণ্ট, ডাটা হেণ্ডেলিং, ৰেচিঅ' এইবিলাক আছে। মুঠতে এইখিনি চাব লাগিব। আৰু ছায়েন্স এণ্ড এনভাইৰমেণ্টেল ছায়েন্সত কি আছে চাওক। ছায়েন্স এণ্ড এনভাইৰমেণ্টেল ছায়েন্সত আছে নেচাৰেল এণ্ড ছ'চিয়েল এনভাইৰমেণ্ট, ফেক্টৰ ইনফ্লুয়েঞ্চিং এনভাইৰমেণ্ট, আৰু কজেছ অফ এনভাইৰমেণ্টেল ডিগ্ৰেডিয়েশ্যন, এয়াৰ, ৱাটাৰ, ছাউণ্ড এণ্ড ছইল পলিউশ্যন, বায়'ডাইভাৰ্চিটি, মুঠতে এইবোৰ চাব। আৰু এনভাইৰমেণ্টেল ইছ্যুজ আছে, ফ্লাড আছে, ইৰেশ্যন আছে, আৰ্থকুৱেক, ডিফৰেষ্টেশ্যন, এইবিলাক চাব। মুঠতে এইখিনি চাব লাগিব ছায়েন্স আৰু এনভাইৰমেণ্টেল ছায়েন্সত এইখিনি আছে। আৰু ছ'চিয়েল ছায়েন্সৰ ভিতৰত আছে নেচাৰেল এণ্ড হিউমেন ৰিচোৰ্চেছ, আৰু এটমছফিয়াৰ এণ্ড ইটছ ডিফাৰেণ্ট লেয়াৰ্ছ, চ' এইখিনি আছে ঠিক তেনেকৈ। আৰু লাষ্ট আছে লেংগুৱেজত, আপোনালোকে চাব টিপ অফ লেংগুৱেজ লাৰ্ণিং এণ্ড ইম্পৰ্টেণ্ট অফ লেংগুৱেজ লাৰ্ণিং, চ' এইখিনি আছে। আৰু নত্যবিধি আৰু সত্যবিধি এইখিনি আছে, ৰিডিং এণ্ড কম্প্ৰিহেনশ্যন টেষ্ট, এইখিনি আপোনালোকে লেংগুৱেজত চাব লাগিব। যিসকলৰ এছামিজ, বাংলা এণ্ড বড়ো এই তেনেকৈ আছে, সেইসকলৰ লেংগুৱেজ টেষ্ট হ'ব এটা। চ' এইখিনি আছিল চিলেবাছ আজিৰ কাৰণে। চ' আপোনালোকে ভালকৈ পঢ়িব, আৰু মোৰ ভিডিঅ'টো যদি ভাল পায় তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব, আৰু কাষত থকা বেল আইকনখন প্ৰেছ কৰিবলৈ পাহৰি নাযাব। চ' আজিলৈ আহিছোঁ, ধন্যবাদ।